হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ পেৰাৰ এটা ৰেচিপি। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আহকচোন তেতিয়াহ'লে মই বনোৱা পেৰাৰ ৰেচিপিটোত কি বস্তু মই ব্যৱহাৰ কৰিছোঁ আপোনালোকক এফালৰ পৰা দেখুৱাই যাওঁ। প্ৰথমতে মই একাপ পাউডাৰ গাখীৰ লৈছোঁ। আধা কাপ আমুল তাজা লিকুইড গাখীৰ লৈছোঁ। এবাটি চেনি মই মিক্সিত পিচি লৈছোঁ আৰু লগতে 4টা থিনাৰ বিস্কুট মিক্সিত পিচি লৈছোঁ। থিনাৰ বিস্কুট দিলে পেৰাৰ কালাৰটো একদম বোকা খাটৰ পেৰাৰ দৰে হয়। নিদিলেও হৈ যায়, কিন্তু মই কালাৰটো ধুনীয়া হ'বৰ বাবে থিনাৰ বিস্কুটকেইটা দি দিছোঁ। এতিয়া মই এখন কেৰাহী পাতি দিছোঁ আৰু একদম গেছৰ ফ্লেমটো ল' কৰি ৰাখিছোঁ আৰু তাতে মই 2 চামুচ ঘি দি দিছোঁ। ঘিখিনি গলি অহাত মই ইয়াতে লিকুইড গাখীৰখিনি বাকি দিছোঁ। গাখীৰখিনি মই বেছি গৰম হ'বলৈ নিদিওঁ, অলপ হাতেৰে চুব পৰা হৈ থাকোঁতেই ইয়াতে মই পাউডাৰ গাখীৰখিনিও বাকি দিম। গাখীৰখিনি দিয়াৰ পাছত মই এনেদৰে হাতাৰে লৰাই দিছোঁ। এনেদৰে মই হাতেৰে চুই চাইছোঁ, অকণমান গৰম হওঁতে এতিয়া মই ইয়াত পাউডাৰ গাখীৰখিনি অলপকৈ দি দিছোঁ আৰু অলপ গাখীৰ দি এনেদৰে লৰাই থাকিব লাগিব। পাউডাৰ গাখীৰখিনি গোটেইখিনি বাকি দিলে হয়তো লদা পাতি যাব পাৰে। এনেদৰে মই গোটেইখিনি পাউডাৰ গাখীৰ ইয়াত মিলাই ল'লোঁ আৰু মিলাই লৈ মই হেতাখনেৰে ভালদৰে লৰাই আছোঁ। এনেদৰে মই একেৰাহে প্ৰায় 10 মিনিটমান সময় লৰাই লৈছোঁ, কাৰণ এনেদৰে লৰাই নাথাকিলে গাখীৰখিনি গোটা বান্ধি যায় আৰু পেৰা পাৰফেক্ট নহয়। গাখীৰখিনি ভালদৰে মিলাই হৈ যোৱাৰ পাছত মই ইয়াত থিনাৰ বিস্কুটৰ গুড়িখিনিও দি দিছোঁ। আকৌ একেদৰে লৰাই আছোঁ। এইদৰে লৰাই মই গাখীৰখিনি একদম মিহি হোৱালৈকে লৰাই আছোঁ। এতিয়া এইখিনি প্ৰায় ডাঠ হৈ আহিছেই। এনেদৰে মই লৰাই ছাইডত লাগি থকাবিলাকো এৰুৱাই লৈছোঁ আৰু হেতাখনেৰে এনেদৰে হেঁচি লৰাই আছোঁ, কাৰণ হেতাখনেৰে হেঁচি দিলে সূতা বান্ধি থকাবিলাক ভাগি যাব। আৰু এয়া দেখিছেনে, মোৰ এইখিনি মিশ্ৰণখিনি পূৰা মিহি হৈ গৈছে। যেতিয়া এইদৰে মিহি হয় তেতিয়া এটা পাৰফেক্ট পেৰা হয়। এয়া দেখিছেনে, গাখীৰখিনি মোৰ প্ৰায় ডাঠ হৈ আহিছে। এইকণ সময়তে মই ইয়াত পিচি থোৱা চেনিখিনি বাকি দিম। চেনিখিনি দিয়াৰ পাছত মই আকৌ ভালদৰে লৰাই দিছোঁ। এনেদৰে লৰাই মই আৰু অকণমান চেনি দি দিছোঁ। সোৱাদটো অকণমান কম হোৱা যেন লাগিছে, কাৰণ এয়া দেখিছেনে, চেনিখিনি দিয়াৰ পাছত আকৌ ডোটো অকণমান ঢিলা হৈ গৈছে।
এইকণ সময়তে মই এইখিনি এখন প্লেটত কাঢ়ি ল'ম। এতিয়া মই এইখিনি ভালদৰে হাতেৰে মঠি ল'ম। যিমানে মঠা হয় সিমানে পেৰাটো ধুনীয়া হয়। এয়া দেখিছেনে আটা মঠাৰ দৰে মই এইখিনি মুঠি ল'লোঁ আৰু প্লেটখনত মই অকণমান ঘিউ লগাই লৈছিলোঁ যাতে লাগি নধৰে। এইখিনি মই ভালদৰে মঠি ল'লোঁ আৰু এটা এটাকৈ পেৰা বনাই যাম। পেৰাৰ শ্বেপটো আপোনালোকে যিকোনো ধৰণে দিব পাৰে। মই এই ধৰণে বনালে ভাল পাওঁ, সেইকাৰণে এনেদৰে দিছোঁ। এনেদৰে মই এটা এটাকৈ গোটেইখিনি পেৰা বনাই ল'লোঁ। দেখিছেনে কিমান ধুনীয়া হৈছে পেৰাখিনি। একেবাৰে বোকাখাটৰ পেৰাৰ দৰেই হৈছে আৰু খাবলৈও বহুত ধুনীয়া হৈছিল। আপোনালোকে বাৰু মোৰ এই পেৰা বনোৱা ভিডিঅ'টো চাই কেনেকুৱা পালে? যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।